অসমৰ স্বাস্থ্য বিভাগত বহুতকেইটা পদ মুকলি হৈছে। ইয়াত অসমৰ প্ৰত্যেক জিলা বা গাঁৱৰ কেণ্ডিডেট আবেদন কৰিব পাৰিব। কেণ্ডিডেটৰ অনলাইন এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰি অনলাইন যোগে জমা দিব লাগিব। যিসকল কেণ্ডিডেট 8 পাছ বা মেট্ৰিক পাছ বা 12 পাছ হৈছে সেইসকল প্ৰাৰ্থীৰ বাবেও পদ মুকলি হৈছে। এই ভিডিঅ'ত কম সময়ৰ ভিতৰতে সম্পূৰ্ণ তথ্য জনাই যাব, ভিডিঅ'টো স্কিপ নকৰিব। ডাইৰেক্টৰেট অফ হেল্থ ছাৰ্ভিচেছ চমুকৈ DHSৰ ফালৰ পৰা নটিফিকেশ্যন প্ৰকাশ কৰিছে। গ্ৰেড 3 আৰু গ্ৰেড 4 পদ মুকলি হৈছে। টোটেল পোষ্ট আছে 2720 পোষ্ট আছে। আৰু ইয়াতে চেলক নেম অফ পোষ্ট, এক নম্বৰ যিটো পোষ্ট সেই পোষ্টৰ নাম হ'ল গ্ৰেড 3 টেকনিকেল। গ্ৰেড 3 টেকনিকেল টোটেল পদ মুকলি হৈছে 907। তাৰ ভিতৰত ইউআৰ মানে আনৰিজাৰ্ভ কেটেগৰীত 364। আনৰিজাৰ্ভ কেটেগৰীত সকলো কেটেগৰীৰ কেণ্ডিডেট আবেদন কৰিব পাৰে। SC কেটেগৰীৰ 54, STPৰ 90, STHৰ 46, OBC MOBCৰ 230 পোষ্ট, PWD কেটেগৰীৰ বাবে 38 পোষ্ট, EWS কেটেগৰীৰ 85 পোষ্ট। ইয়াতে চিলক ANMৰ টোটেল পদ মুকলি হৈছে 353। যিসকল কেণ্ডিডেট ANM নাৰ্ছিং কমপ্লিট কৰিছে সেইসকল কেণ্ডিডেট ANM পোষ্টত আবেদন কৰিব পাৰিব। ANMৰ পদ মুকলি হৈছে 353। ড্ৰাগ ৰুম এছিষ্টেণ্ট এই পদ মুকলি হৈছে দুটা, ড্ৰাইভাৰ 73, ECG টেকনিচিয়ান 6, ইলেক্ট্ৰিচিয়ান 10, ICU টেকনিচিয়ান 47। তাৰপিছত লেবৰেটৰী টেকনিচিয়ান 50 পোষ্ট এণ্ড মেডিকেল ৰেকৰ্ড টেকনিচিয়ান 4। তাৰপিছত ইয়াতে উল্লেখ হৈছে OT টেকনিচিয়ান 14, অপ্টামেলিক এছিষ্টেণ্ট 67, ফাৰ্মাচিষ্ট 70, ফাৰ্মাচিষ্ট আয়ুৰ 3, ফিজিঅ'থেৰাপিষ্ট 12, প্লাম্বাৰ 6, ৰেডিঅ'গ্ৰাফাৰ 25, ষ্টাফ নাৰ্ছ 164। ষ্টাফ নাৰ্ছত আবেদন কৰিবলৈ GNM বা বেছ নাৰ্ছিং পাছ হ'ব লাগে। তাৰপিছত ইয়াতে চেলক গ্ৰেড 3 নন টেকনিকেল টোটেল পদ মুকলিছে 621। তাৰ ভিতৰত ইউআৰ কেটেগৰীৰ আছে 241, SC কেটেগৰী 38, STPৰ 62, STHৰ 28, OBC MOBCৰ 164, PWDৰ 31, EWS কেটেগৰীৰ 57। ইয়াতে চেলক পোষ্টৰ নাম ইয়াতে উল্লেখ কৰি দিছে। ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংক থাকিব, লিংকত ক্লিক কৰি ইয়াতে চাই ল'ব। বহুতকেইটা পোষ্ট আছে, এইবিলাক চাওক। কোৱালিফিকেশ্যন কম লাগিব ড্ৰেছাৰ পোষ্টত, তাৰপিছত কম্পিউটাৰ অপাৰেটৰ, এইবিলাক পোষ্টত এডুকেশ্যনেল কোৱালিফিকেশ্যন কম বিচাৰে। তাৰপিছত ইয়াতে চেলক বহুতকেইটা পদ আছে। তাৰপিছত ইয়াতে চেলক গ্ৰেড 4 1192 পোষ্ট আছে। ইউআৰ কেটেগৰীৰ 447, SC কেটেগৰীৰ 71, STPৰ 119, STHৰ 60, OBC MOBCৰ 298, PWD কেটেগৰীৰ 48, EWS কেটেগৰীৰ 119। ইয়াতে চিলক চকীদাৰ, তাৰপিছত কুক, বহুতকেইটা পদ মুকলি আছে। এইবিলাক এডুকেশ্যনেল কোৱালিফিকেশ্যন কম লাগিব গ্ৰেড 4 পোষ্টত যিসকলে আবেদন কৰিব। ফিল্ড ৱৰ্কাৰ গ্ৰেড 4, তাৰপিছত ইয়াতে চিলক গ্ৰেড 4 402 পোষ্ট আছে। তাৰপিছত লেবৰেটৰী এটেণ্ডেণ্ট, তাৰপিছত ইয়াতে চিলক মেল এটেণ্ডেণ্ট, নাইট চকীদাৰ, বহুতকেইটা পদ আছে। ৱাৰ্ড গাৰ্ল, ৱাৰ্ড বয় পোষ্ট মুকলি হৈছে। ৱাৰ্ড বয় 106, ৱাৰ্ড গাৰ্ল 79, ৱাচমেন 4, এইবিলাক পদত এডুকেশ্যনেল কোৱালিফিকেশ্যন কম লাগিব। এতিয়া শিক্ষাগত অৰ্হতা এতিয়ালৈকে নটিফিকেশ্যন অহা নাই, ফুল নটিফিকেশ্যন অহা নাই। কি পাছ হ'ব লাগিব, তাৰপিছত বয়স কিমান হ'ব লাগিব, এজ ৰিলেক্সেশ্যন কিমান পাব, ছিলেকশ্যন প্ৰচেছৰ এতিয়ালৈকে ফুল ডিটেইলছ অহা নাই। আৰু কেতিয়াৰ পৰা ফৰ্ম ফিল আপ কৰিব পাৰিব এতিয়ালৈকে ডেটটো উল্লেখ কৰা নাই। জাষ্ট নটিফিকেশ্যন আহিছে যে পদ খালী হৈ আছে, এই পোষ্টসমূহ খালী হৈ আছে, অতি সোনকালেই এইবিলাক ফুল নটিফিকেশ্যন আৰু অনলাইন এপ্লিকেশ্যন ফৰ্ম দি দিব, তেতিয়া কেণ্ডিডেট আবেদন কৰিব পাৰিব। যেতিয়াই ফুল ডিটেইলছ আহিব, শিক্ষাগত অৰ্হতা অৰ্থাৎ কি পাছ হ'লে ফৰ্ম ফিল আপ কৰিব পাৰিব, কেতিয়াৰ পৰা ফৰ্ম ফিল আপ কৰিব পাৰিব, এইখিনি ডিটেইলছ আহিলে কেণ্ডিডেটক অতি সোনকালে ভিডিঅ'ৰ জৰিয়তে জনাই দিয়া হ'ব। এতিয়া কাম কৰক, এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংক থাকিব, লিংকত ক্লিক কৰি নিজৰ মোবাইলতে নটিফিকেশ্যনটো এবাৰ ভালদৰে চাই লওক। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব।